জামগা দুখিয়া মানুহ আমাৰ এতিয়া ঘৰ এয়া খহনীয়া ফাটি ফাটি গৈ আছে নিশা নিশা টোপনি নাযায় তেনেকুৱা তেনেকুৱা অৱস্থাৰ মানুহকেইজনী যেন তেনে টোপনিও নাযায় এনেই বহি থাকোঁ আঠুৱা ভিতৰত ইমান দুখত আছোঁ আৰু সংগ্ৰাম চলিছে কিন্তু তাৰে 800 বৰ্গ কিলোমিটাৰ মাটি ইতিমধ্যে নিখে হৈছে গৰাখহনীয়া কিন্তু সুদীৰ্ঘ 20 বছৰৰ ব্ৰহ্মপুত্ৰ বৰ্ডে ইয়াত কিন্তু গৰাখহনীয়া যিটো প্ৰতিৰোধৰ কাম কৰি আছে কিন্তু এই 20 বছৰে যে তেওঁলোকে মাজুলীক কি কৰিলে এই কথাটো আমি আজি আপোনাৰ জৰিয়তে অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰক এটা বাৰ্তা দিব বিচাৰিছোঁ এই বাৰ্তা আপুনি প্ৰেৰণ কৰিব লাগিব যে 1200 বৰ্গ কিলোমিটাৰ মাটিৰ মাত্ৰ মাজুলীত ইতিমধ্যে আছেগৈ 400 বৰ্গ গতিকে ইতিমধ্যে 800 বৰ্গ কিলোমিটাৰ মাজুলী নিশে হৈ গৈছে আৰু যিখিনি মাটি আছে বৰ্তমান এই মাটিখিনি ব্ৰহ্মপুত্ৰ বৰ্ডে সুৰক্ষিত কৰিব পৰা নাই আৰু গতিকে ব্ৰহ্মপুত্ৰ বৰ্ড নামৰ এই যিটো এজেঞ্চি এই লুণ্ঠনকাৰী এজেঞ্চিটোক মাজুলীৰ পৰা ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰে বিদায় দিব লাগে আৰু মাজুলীৰ যিখন মাটিকালি আছে এই মাটিকালিখন আৰু মাজুলীৰ সমগ্ৰ মাজুলীৰ লগতে বৃহত্তৰ এই শালমৰা শালমৰাটো এটা সময়ত মৌজা আছিল শালমৰা গতিকে এই বৃহত্তৰ এই শালমৰা অঞ্চলটোক যাতে সুৰক্ষা প্ৰদান কৰিব পৰা এটা এজেঞ্চিৰ হাতত কেন্দ্ৰীয় ৰাজ্য চৰকাৰে এই দায়িত্ব অৰ্পণ কৰে তাৰ কাৰণে আজি আমি প্ৰতিবাদীস্থলীৰ পৰা আপোনাৰ যোগেদি কেন্দ্ৰীয় ৰাজ্য চৰকাৰক আহ্বান জনাব বিচাৰিছোঁ আৰু আপোনাৰ যোগেদি এই বাৰ্তাটো প্ৰেৰণ কৰিব বুলি আমি আহ্বান জনাইছোঁ আমাৰ যি এটা এজেঞ্চি আছে সেই এজেঞ্চিটোৱে বৰ্তমান বগাহাটীলৈ পৰিণত হৈছে 2004 চনৰ পৰা হাজাৰ হাজাৰ কোটি টকাই মাজুলীলৈ আবণ্টন দি আছে তাৰ পৰিপ্ৰেক্ষিতত কিন্তু ব্ৰহ্মপুত্ৰ বৰ্ডে মাজুলীৰ যি মাটি আছে মাটিকালি তেওঁলোকে কিন্তু এছৰ পৰা সংৰক্ষণ কৰিবলৈ সক্ষম হোৱা নাই মাজুলীত ব্ৰহ্মপুত্ৰ বৰ্ডৰ যি আপোনাৰ এছ অ' আছে ইঞ্জিনিয়াৰ আছে মাজুলীৰ প্ৰতি তেওঁলোকৰ সাম্যক জ্ঞান নাইকিয়া মাজুলীৰ ভৌগোলিক যি পৰিসীমা আছে তেওঁলোকৰ জ্ঞান নথকাৰ বাবে আজিৰ তাৰিখত মাজুলীৰ এছৰ পৰা মাটি তেওঁলোকে সংৰক্ষণ কৰিবলৈ সক্ষম হোৱা নাইকিয়া আজি প্ৰতিবাদ চলিৰ পৰা এটা কথা স্পষ্টভাৱে দাবী জনাব বিচাৰিছোঁ অসম চৰকাৰ তথা ভাৰত চৰকাৰক এই যি ব্ৰহ্মপুত্ৰ বৰ্ড নামৰ যিটো এজেঞ্চি আছে এই এজেঞ্চিটোক পুলিয়া পোখাই মাজুলীৰ পৰা উৎখাত কৰিব লাগে অন্যথা মাজুলী জিলা ছাত্ৰ সন্থাই কঠোৰৰ পৰা কঠোৰতম কিন্তু পদক্ষেপ হাতত ল'ম দুখীয়া মানুহ আমাৰ এতিয়া ঘৰ এয়া খহনীয়া ফাটি ফাটি গৈ আছে নিশা নিশা টোপনি নাযায় তেনেকুৱা তেনেকুৱা অৱস্থাৰ মানুহকেইজনী যেন তেনে টোপনিও নাযায় এনেই বহি থাকোঁ আঠুৱা ভিতৰত ইমান দুখত আছোঁ আৰু উপায় আৰু কি হ'ব এতিয়া আমাৰ বাৰু যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।